Jorhatar Bikhisto Udyogpati Makhan Gattanir Factory Aru Bebohai Protestana Director General of Goods and Service Tax Intelligence Samukoi DGGI Eta Brihat Dole Honibare Bioli Bhagarpura Abhijan Abhyahatra Rakhe Makhan Gattanir Sinamora Sthito Aji Plywoodor Factory Tad Abhijan Sole Bahagriha Tatha 80 Road Sthito Bebohai Protestana Aru Logote Karjalayotu Ekeloge DGGIৰ every hot dog to Obijan Solace, Obijan Obiatoraki said. GST Hundred Bob, Noti Potra, Porika Korar, at Neom Mafi Kobijan Bully, Pratami Pabe, Janibolo Dilio, Janiba Poramote, every hot, Jibebokai Protestant to Kokolere, GST Faki di Ohar Nidistro Kobor or Pitite, Eobijan Solice Bully, Kobor Ulaise, Nikapor Jota, Biatokai Obijan Kalot, Punutoko, Bose, Vikakole, Bogota Koran Nai. আজি অভিযান অব্যাহত আছে নিখা লৈকে আসলে এই অভিযান চলিছিল জোড়হাটৰ বিশিষ্ট এগৰাকী উদ্যোগপতি এয়া জিএম গট্টানি মাখন গট্টানি জি এণ্টাৰপ্রাইজ তাত এই চলিছিল বিশেষ বিশেষ তালাসি বিশেষ অভিযান আৰু জোড়হাটৰ এগৰাকী বিশিষ্ট উদ্যোগপতি মাখন গট্টানি জি ফেক্টৰি হে ফেক্টৰি লগতে ব্যৱসায় প্ৰতিষ্ঠান কাৰ্যালয় চলিছিল ডাইৰেক্টৰ জেনেৰেল অফ গুডস এণ্ড সার্ভিস ট্যাক্স ইন্টেলিজেন্স সমুকৈ ডিজিজিআইৰ এটা বৃহৎ দলৰ এই অভিযান শনিবাৰে বিয়লিৰ পৰা এই অভিযান চলোৱা লিখা বহু পড়লিকে চলিছিল অভিযান সিনেমা রাষ্ট্রীয় প্লাইউডৰ জিটু ফ্যাক্টৰি আছে তাত চলিছিল এই এই অভিযান আৰু সমান্তৰালকৈ বাহগৃহটো লগতে 80 ৰোড স্থিত যি ব্যৱসায়িক প্ৰতিষ্ঠান আছে তাতো চলিছিল তাতে চলিছিল ব্যৱসায়িক প্ৰতিষ্ঠানটো এই অভিযান লগতে কাৰ্যালয়টো একেলগে ডিজিজিআইৰ বৃহত এই দলটোৱে অভিযান চলাইছে আৰু জিএছটি সন্দৰ্ভত নথিপত্ৰ পৰীক্ষা কৰা নিয়ম মাফিক এটা অভিযান বুলি প্ৰথম অৱস্থাত জনোৱা গৈছিল যদিও A brihot protestant tour, Kokolere Koroba GST Kor Faki, a brihot at a Bebosta, but at Bebahai Sola Lu Gosiliki, Dar Kobora Pitti Tasolote, DGGI, a brihot dog to a solale, Obijan Kebab Hydro, Nika Perjanto, Yatoka, Obijan Kalo, Tunu, Toto, Bikha Koleabos of Bogoton of Rile. আৰু গোৱালপাৰাৰ মাটিয়াত উৎখাত কৰা হৈছে জাল প্ৰমাণপত্ৰ বনোৱা এটা চক্ৰ জাল প্ৰমাণপত্ৰ জি চক্ৰে যোগান ধৰিছিল জিএ বিচাৰে তেওঁলোককে বনাই দিছিল জাল প্ৰমাণপত্ৰবোৰ মাটিয়াৰ ৰাজচক্ৰ কাৰ্যালয়ৰ সন্মুখতে গোপনে এটা চক্ৰই চলাই গৈছিল ভুয়া সার্টিফিকেটৰ ৰমৰমিয়া ব্যৱসায় আৰু এই ভুয়া চক্ৰটোৰ কবলত পৰা এগৰাকী ভুক্তভোগীৰ অভিযোগৰ ভিত্তিত মাটিয়া আৰক্ষীয়ে অভিযান চলাই মাটিয়া ৰাজচক্ৰ বিক্ৰয় কাৰ্যালয় সন্মুখতে থকা এখন ব্যৱসায় প্ৰতিষ্ঠানৰ গৰাকী হাফিজুল ৰহমানক গ্ৰেপ্তাৰ কৰে লগতে হাফিজুলৰ স্বীকাৰোক্তিৰ ভিত্তিতে মৰণৈ নেপালী খুঁটিৰ পৰা গ্ৰেপ্তাৰ কৰে বিল্লাল হুছেইনক দুইজনৰে পৰা তেওঁলোকৰে আছে একোখন দোকান য'ত আচলতে ভুয়া চাৰ্টিফিকেটবোৰ বনোৱা হৈছিল তাত ভুয়া চাৰ্টিফিকেটৰ কাম চলিছিল ধৃত এই চক্ৰটোৱে বিভিন্ন কৌশলেৰে এই ভুয়া চাৰ্টিফিকেটবোৰ তৈয়াৰ কৰিছিল আৰু ইফালে আৰক্ষীয়ে এই দুয়োজনকে গ্ৰেপ্তাৰ কৰি ব্যৱসায় প্ৰতিষ্ঠানত অভিযান চলাই আৰু দুটা স্কেনাৰ দুটা লেপটপ দুটাকৈ প্ৰিণ্টাৰ দুটা মোবাইলৰ লগতে ভুয়া চাৰ্টিফিকেটো জব্দ কৰিবলৈ সক্ষম হৈছে মাটিয়া থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সমীৰ পৰৰ নেতৃত্বত চলিছিল অভিযান আৰু দুয়োৰে পৰা নতুন নতুন তথ্য সংগ্ৰহৰ লগতে এই চক্ৰটোৰ সৈতে জড়িত থকা আন লোকক কৰায়ত্ত কৰাৰ স্বাৰ্থত দুয়োকে আদালতত হাজিৰ কৰোৱাই পুনৰ আৰক্ষীৰ জিম্মাত লোৱাৰ সম্ভাৱনা আছে ওচৰত এজন ব্যক্তি আহে মজবুল হক বুলি পুডুচৰৰ তেওঁ আহি আমাৰ ইয়াতে এটা কমপ্লেইন দিয়ে যে তেওঁলোকৰ মানে লিগেল হিয়াৰিং চাৰ্টিফিকেটৰ কাৰণে তেওঁলোকৰ জেঠাকৰ বডিৰ চেক বুলি মানে ডেথ চাৰ্টিফিকেটৰ প্ৰয়োজন হয় তেওঁ চাৰ্কল অফিচৰ সন্মুখত হাফিজুল ইছলামে বনাই দিয়া বুলি জানিব পাৰি তেওঁ ওচৰত যায় আৰু তেওঁ সোধাত তেওঁ কয় যে 1500 টকা দিলে তেওঁ বনাই দিব পাৰিব তেওঁ সেই তেওঁৰ বডিৰ চেকৰ আৰু তেওঁৰ এজন আইতাকৰ নামত মানে 1500 টকা লৈ কিনে তেওঁ ডেথ চাৰ্টিফিকেট বনাই দিয়ে তেওঁ আসাম মেডিকেল কলেজ মানে চিল থকা তাৰপিছত তেওঁলোকে সেই চাৰ্টিফিকেটকেইখন ডি চি অফিচত লিগেল হেয়াৰ চাৰ্টিফিকেটৰ কাৰণে এপ্লাই কৰাত ডি চি অফিচৰ পৰা গম পায় যে সেইখন ডুপ্লিকেট তো তেওঁলোকে তেতিয়া কয় যে এইখন ডুপ্লিকেট চাৰ্টিফিকেট আৰু তেওঁলোকে তেতিয়া আমাৰ ওচৰত আহে যে তেওঁলোকক ডুপ্লিকেট চাৰ্টিফিকেট বনাই দিছে বুলি আৰু সেই সংক্ৰান্তে আমি এটা কেছ লওঁ 123/22 আণ্ডাৰ ছেকশ্যন 420, 406, 468, 471 আৰু তেওঁলোকৰ পৰা আমি সেই চাৰ্টিফিকেটখন চিজ কৰি হাফিজুল ইছলামৰ চাৰ্কল অফিচৰ সন্মুখত থকা দোকানত গৈ তেওঁৰ দোকানৰ পৰা তেওঁৰ কম্পিউটাৰ লেপটপ আৰু স্কেনাৰ প্ৰিণ্টাৰ চিজ কৰোঁ
প্রায় সম্পূর্ণ হয়ে উঠিছে সারাভাটি নির্মীয়মান উরণিয়া সেতু পূর্ণগতিত চলিছে এতিয়া রং বুলা কামবুর এফালে চলিছে চুনতেল খনা কাম আর আনফালে এক্সকেভেটরত উঠি লগা হয়েছে লাইট কারণ হাতত মাত্র আছে পাঁচটা দিনহে 30 তারিখে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় উদ্বোধন করব গুয়াহাটি মহানগরীর এই নবতম উরণিয়া সেতু সারাভাটি উরণিয়া সেতু আনহাতে সুপার মার্কেট গণেশগুড়ি উরণিয়া সেতুর দরে এই উরণিয়া সেতুটো থাকবে জাতি জনগোষ্ঠীক প্রতিফলিত করা কৃষ্টি সংস্কৃতির চিত্রবর জিলিকি থাকি তার বড় জনগোষ্ঠী চাহ জনগোষ্ঠীর সাংস্কৃতিক সুন্দর নিদর্শন আর আনফালে প্রতিফলিত করা হয়েছে স্বাধীনতা সংগ্রামের বীর শহীদের চিত্রবর মনিরাম দেওয়ান কুশল কোঁয়ার কনকলতা বড়া মুকুন্দ কাকতিকে ধরে বীর শহীদের চিত্র অঙ্কন করা হয়েছে এই উরণিয়া সেতুর দেওয়ালত আর অমৃত উদ্যানত প্রতিষ্ঠা করা উত্তর পূর্বাঞ্চলের আটাইকেখন রাজ্যের বীর শহীদের প্রতিচ্ছবিও প্রতিফলিত হয়েছে উরণিয়া সেতুর দেওয়ালত আগন্তুক দুর্গোৎসব আর ভারত দক্ষিণ আফ্রিকার টি-20 ক্রিকেট খেলার উদ্দেশ্যে উদ্দেশ্য আগত রাখি 30 সেপ্টেম্বরত আনুষ্ঠানিকভাবে এই উরণিয়া সেতু মুক্তি করা হব পুরনি সারাভাটির নতুন উরণিয়া এই সেতু আর ইতিমধ্যে আনুষ্ঠানিক অনুষ্ঠানের চলিছে ব্যাপক প্রস্তুতি কিছু দিনের অপেক্ষা হাতত মাত্র এই পাঁচটা দিন 30 তারিখে যেহেতু উন্মোচন হবলৈ গৈ আছে এইখানে সময়সোয়া যথেষ্ট তৎপরতার কামবর চলি থাকা দেখা গৈছে।